চ' হেল্ল' এভৰিৱান, কালি লেবাৰ মাৰ্কেটৰ ফাৰ্ষ্ট পাৰ্টটো দিয়া হ'ল। দিছ ইজ দ্য চিলেবাছ এগেইন। বি এ ফাৰ্ষ্ট ছেম ইকনমিক্স মেজৰ এণ্ড এণ্ড মষ্ট ইম্পৰ্টেণ্টলি দিছ ইজ দ্য পেপাৰ চি ওৱান, ফাৰ্ষ্ট ছেমৰ যোনখন মাইক্ৰ' ইকনমিক্সৰ পেপাৰ কৰ ওৱান, তাৰ আমি ডিছকাছ কৰি আছোঁ। লাষ্ট পাৰ্টটোত, যোনটো পাৰ্ট ওৱানৰ ভিডিঅ' আছিলে, তাত আমি ডিফাইন কৰিলোঁ হোৱাট ইজ লেবাৰ মাৰ্কেট, কি হয় ডিৰাইভ ডিমাণ্ড, কি হয় প্ৰডাক্টিভিটি অফ এন ইনপুট, কি হয় মাৰ্জিনেল প্ৰডাক্টিভিটি অফ লেবাৰ, কি হয় আৰু মাৰ্জিনেল ৰেভিনিউ প্ৰডাক্ট কি হয়। গতিকে এইখিনি বস্তু ডিজ আৰ কভাৰ্ড ইন পাৰ্ট ওৱান, এইটো চেনেলতে আছে। অৰ মই এখন প্লে'লিষ্ট যদি বনাই দিওঁ তাত পাৰ্ট ওৱান বুলি থাকিব, আজি ভিডিঅ'টো পাৰ্ট টু বুলি যাব। চ' আজি আমি এইখিনি পৰা ষ্টাৰ্ট কৰিম। ফ্ৰম হিয়েৰ, ফ্ৰম দিছ অনৱাৰ্ডছ, লেবাৰ মাৰ্কেট ফাৰ্ম ইউজিং অনলি ওৱান ভেৰিয়েবল ফেক্টৰ্ছ অফ প্ৰডাকশ্যন লেবাৰ। ঠিক আছে, গতিকে আজি আমি এনেকুৱা এটা প্ৰচেছৰ কথা চিন্তা কৰিম, এনেকুৱা এটা প্ৰচেছৰ কথা আমি পাতিম য'ত এখন ফাৰ্মে অকল এটা ভেৰিয়েবল ফেক্টৰ তেওঁলোকে চেঞ্জ কৰিছে। ডেট মিনছ তেওঁলোকে ফেক্টৰ্ছ অফ প্ৰডাকশ্যন কি কি থাকে, যিকোনো এটা বস্তু প্ৰডিউচ কৰিব লাগে, আমাক চাৰ্টেইন এমাউণ্ট অফ কেপিটেল লাগিব, আমাক চাৰ্টেইন এমাউণ্ট অফ লেণ্ড লাগিব, এণ্ড আ চাৰ্টেইন এমাউণ্ট অফ লেবাৰ লাগিব, এণ্ড চাৰ্টেইন এমাউণ্ট অফ আমাৰ অৰ্গেনাইজেশ্যনেল স্কিলছ লাগিব। চ' এভৰিথিং আদাৰ দেন লেবাৰ are kept at constant. That means we are, most of the other factors other than labor are fixed. That means ki ami eta factory banai lolu, tat ketaman machine ani lolu, tat ketaman machine ani lolu, then etukwa land do fix hoy gol. So juntu production or juntu area hobo, ja production jiman kini machine hobo, jitu technology hobo, everything will be fixed. Hence etia output kiman hoise সেইটো এক্সক্লুচিভলি ডিপেণ্ড কৰিব হাউ মাছ লেবাৰ উই আৰ এমপ্লয়িং, আমি কিমান লেবাৰ এমপ্লয় কৰিছোঁ। যদি এজন লেবাৰ আনো তেতিয়াহ'লে তেওঁ কিবা এটা প্ৰডিউচ কৰিব, দুজন আনিলে তেওঁ কিবা এটা প্ৰডিউচ কৰিব, তিনিজন আনিলে তেওঁ কিবা এটা প্ৰডিউচ কৰিব। অৰ আমি কথাটো এনেকৈ চিন্তা কৰিব পাৰোঁ, এজন মানুহক এঘণ্টা কাম কৰিলে, এদিন কাম কৰিলে তেওঁ কিবা এটা কৰিব, দুদিন কাম কৰিলে তেওঁ কিবা এটা কৰিব। গতিকে লেবাৰটো আমি যদি জোখো, লেবাৰৰ ইউনিট কি বুলি কৈছিলোঁ, এক ইউনিট সময়ত এজন মানুহে কৰিব পৰা কাম, এজন ষ্টেণ্ডাৰ্ড মানুহে কৰিব পৰা কামটোৱে হ'ল ওৱান ইউনিট লেবাৰ। ঠিক আছে, ওৱান ইউনিট টাইম, তাৰপিছত এজন মানুহে কিমান কাম কৰিব পাৰে ডেট টাইম। যদি এইটো মই ডাবল কৰিব লাগে তেতিয়াহ'লে মই হয়তো পাৰ্চনজন বঢ়াব লাগিব, নহ'লে মই বেছি সময় কাম কৰাব লাগিব একেজন মানুহকে। চ' আমি এনেকুৱা এটা চিটুৱেশ্যনত আছোঁ য'ত নেকি আমি যিখিনি আমাৰ প্ৰডাকশ্যন, আমাৰ যোনটো প্ৰডাক্টিভ কেপাচিটি আছে, ডেট মিনছ যোনটো আমাৰ ছেটআপ আছে, যোনটো আমাৰ যিখিনি আমাৰ কেপিটেল ইকুইপমেণ্টছ আছে, যোনটো মেচিনাৰী আছে, যোনটো ঘৰ আছে, যোনটো ফেক্টৰী আছে, ডেট ইজ বিং কেপ্ট এট কনষ্টেণ্ট। আৰু তাত আমি যোনটো এক্সপেণ্ডিচাৰ কৰিম এইটো অলপ পাছত লাগিব, ডেট ইজ কল্ড দ্য ফিক্সড কষ্ট, বিকজ এইখিনি এবাৰে ওৱান টাইম পে'মেণ্ট কৰি দিলোঁ। ইভেন বিফৰ প্ৰডাকশ্যন উই হেভ টু, আমি প্ৰডাকশ্যনৰ আগতে এইখিনি পে'মেণ্ট কৰি ল'ব লাগিব, এইটো ফেক্টৰী বনাই ল'ব লাগিব, তাৰপৰা আমি লেবাৰ আনিম, আমি কাম কৰোঁ। ঠিক আছে, গতিকে এতিয়া ইয়াৰ টপিকটো আছে যে ফাৰ্ম ইউজিং অনলি ওৱান ভেৰিয়েবল প্ৰডাকশ্যন, ভেৰিয়েবল ফেক্টৰ্ছ অফ প্ৰডাকশ্যন লেবাৰ। ঠিক আছে, এতিয়া আমি চাম যে লেবাৰ মাৰ্কেটত এনেকৈ কেনেকৈনো আমি ইয়াৰ ডিমাণ্ড কাৰ্ভডাল ডিটাৰমাইন কৰিব পাৰিম, যে এজন মানুহে, এজন প্ৰডিউচাৰে কেনেকৈ লেবাৰ ডিমাণ্ড কৰিব। এগেইন মই যদি এখন ফাৰ্মৰ পৰা চাওঁ, এতিয়া আমি যোনটো টপিক পঢ়িম, আমি এখন ফাৰ্মৰ পাৰ্স্পেক্টিভৰ পৰা চাম। এই ফাৰ্ম, এখন ফাৰ্মৰ যেতিয়া তেওঁলোকে কিবা এটা বস্তু প্ৰডিউচ কৰিব, তেওঁলোকৰ হাতত মেইন অবজেক্টিভ হ'ল যে দে ৱান টু মেক্সিমাইজ দ্য ট'টেল এমাউণ্ট অফ প্ৰফিট। চ' ফাৰ্মখনে অক্ষয় কুমাৰ লিখাকে পেচাহি পেচা হোগা চিটুৱেশ্যনটোৰ কথা চিন্তা কৰিব। ঠিক আছে, পেচাহি পেচা হোগা, গতিকে যিমানে বেছি পইচা সিমানে ফাৰ্মখনৰ লাভ, ফাৰ্মৰ ট'টেল প্ৰফিটটো দে ৱান টু মেক্সিমাইজ ইট। গতিকে আমি কালি ক্লাছটোত পঢ়িছিলোঁ লেবাৰটো এটা ডিৰাইভ ডিমাণ্ড, আৰু সেই ডিৰাইভ ডিমাণ্ডটো কি কাৰণে হয়, আজি বেছি ফুটি ওলাব। ট'টেল প্ৰফিটত দুটা কম্পনেণ্ট থাকে, ট'টেল ৰেভিনিউ, টোটেল কিমান আৰ্ণ হৈছে, আমি কিবা এটা যদি বস্তু বনাইছোঁ সেইটো বিকি পেলাই আমি কিমান টকা পাইছোঁ, ডেট ইজ ট'টেল ৰেভিনিউ। আৰু যদি মই সেই বস্তুটো বনোৱাৰ কাৰণে মোৰ যোনটো খৰচ হৈছে, ডেট উইল বি ট'টেল কষ্ট। এতিয়া চাওঁ, ট'টেল কষ্টৰ দুটা পাৰ্ট থাকে, ফিক্সড কষ্ট এণ্ড ভেৰিয়েবল কষ্ট। এতিয়া মই লেবাৰ যিমানে বঢ়াই যাম, এই ভেৰিয়েবল কষ্টটো বাঢ়িবনে, বাঢ়িব। গতিকে লেবাৰ যেতিয়া বাঢ়িব, ই কষ্ট কম্পনেণ্টত এটা দিব, মানে ট'টেল প্ৰফিটৰ পৰা মাইনাছ হ'ব। তাৰপিছত লেবাৰ যিমানে মই এমপ্লয় কৰিম, সিমানেতো কোৱান্টিটি প্ৰডিউচো বাঢ়িব, কোৱান্টিটি প্ৰডিউচ বঢ়াৰ কাৰণে বেছি বিকি মই ৰেভিনিউ আনিব পাৰিম প্লাছ। গতিকে এই দুটা ট'টেল, আমি লেবাৰ যিমান এমপ্লয় কৰি কৰি গৈ গৈ থাকিম, আমাৰ ট'টেল ৰেভিনিউ বাঢ়ি থাকিব, ইভেনচুৱেলি ট'টেল কষ্টটো আমাৰ বাঢ়ি গৈ থাকিব।
কিন্তু আমি এনেকুৱা এটা পইণ্ট বিচাৰি উলিয়াব লাগিব য'ত নেকি গৈ যে প্ৰফিটটো মেক্সিমাম হয়, ঠিক আছে? আৰু ফাৰ্ষ্ট আমি এখন কম্পিটিটিভ ফাৰ্মৰ কথা চিন্তা কৰিম, এটা কম্পিটিটিভ ফাৰ্মৰ কথা চিন্তা কৰিম। কম্পিটিটিভ ফাৰ্ম এখনে, ডেট মিনছ কম্পিটিটিভ ফাৰ্ম মিনছ, আমি এতিয়া পাৰ্ফেক্ট কম্পিটিশ্যন পঢ়িম, দিছ উইল বি মোৰ ক্লিয়াৰ। এখন কম্পিটিটিভ ফাৰ্মে যেতিয়া নিজৰ প্ৰফিটটো, সৰ্বমুঠ যোনটো তেওঁলোকৰ লাভ হয়, সেইটো যদি মেক্সিমাইজ কৰে, সবতছে বেছি লেভেললৈ লৈ যায়, তেতিয়াহ'লে ফাৰ্ষ্ট কণ্ডিশ্যন, তেওঁলোকে প্ৰাইচটো মাৰ্জিনেল কষ্টৰ ইকুৱেল কৰিব লাগিব। চ' দিছ ইজ ওৱান। তাৰ পাছত এটা বহুত ইম্পৰ্টেণ্ট কথা আছে, এই কথাষাৰ বহুত ইম্পৰ্টেণ্ট এটা পইণ্ট, যিটো যোনডাল লেবাৰ ডিমাণ্ড কাৰ্ভ, সেইডাল আমাক ডিটাৰমাইন কৰাত সহায় কৰে। এক নম্বৰতে প্ৰাইচটো মাৰ্জিনেল কষ্ট হ'ব লাগিব, প্লাছ এইটো এনেকুৱা এটা চিটুৱেশ্যনত হ'ব লাগিব যেতিয়া নেকি প্ৰাইচটো হয় এভাৰেজ ভেৰিয়েবল কষ্টৰ সমান, নহয় এভাৰেজ ভেৰিয়েবল কষ্টতকৈ বেছি হ'ব লাগিব। এই কণ্ডিশ্যনটো আমি অলপ ফ'কাছ কৰিব লাগিব, তেতিয়া আমি লেবাৰ ডিমাণ্ড কাৰ্ভডাল যেতিয়া উলিয়াম আমি ভালছে বুজি পাম। চ' দিছ ইজ, এইটো একেবাৰে সহজ, প্ৰাইচটো ডিটাৰমাইন অলৰেডি হৈ থাকিব, বিকজ ইন এ কম্পিটিটিভ ছেটিং এভৰি ফাৰ্ম ইজ এ প্ৰাইচ টেকাৰ, দে আৰ নট প্ৰাইচ মেকাৰ্ছ, দে আৰ প্ৰাইচ টেকাৰ্ছ, তেওঁলোকে প্ৰাইচ লয়, গতিকে তেওঁলোকে এটা প্ৰাইচ আগতে ডিটাৰমাইন হৈ আছে, তাৰপিছত তেওঁলোকে সেই মুহূৰ্তলৈকে প্ৰডিউচ কৰিব যি মুহূৰ্তলৈকে মাৰ্জিনেল কষ্টটো প্ৰাইচৰ ইকুৱেল নহয়। মাৰ্জিনেল কষ্টটো কি হ'ব, মাৰ্জিনেল কষ্টটো বাঢ়ি বাঢ়ি গৈ থাকিব, প্ৰাইচটো এটা জেগাত আছে, মাৰ্জিনেল কষ্টটো বাঢ়ি বাঢ়ি গৈ থাকিব, এনেকুৱা এটা পইণ্টত কাটিব, আৰু এই কোৱান্টিটিটোৱে এজন প্ৰডিউচাৰে প্ৰডিউচ কৰিব, এইটোৱে হ'ব তেওঁৰ ভাগৰ মেক্সিমাম প্ৰফিটৰ যোনটো পইণ্ট, ইমানখিনি কোৱান্টিটি প্ৰডিউচ কৰিব। গতিকে আমি যদি চাওঁ, ইনটিউটিভলি যদি চাওঁ, তেতিয়াহ'লে এই কোৱান্টিটিটোৰ কাৰণেতো এটা লেবাৰ পাম, আমি এটা লেভেল অফ লেবাৰ পাম, সিমানখিনি লেবাৰে তেওঁ এজন কম্পিটিটিভ ফাৰ্মে সিমানখিনি লেবাৰে এমপ্লয় কৰিব। গতিকে এই প্ৰচেছটোকে চাম আমি, আমি যে এই কিউটোৰ পৰা এই এলটো কেনেকৈ ডিটাৰমাইন কৰিম, আমি সেই বস্তুটো চাম, আৰু তেতিয়া আমি লেবাৰ ডিমাণ্ড কাৰ্ভ, সেই কাৰ্ভডাল উলিয়াব পাৰিম। নাও এই কণ্ডিশ্যনটো বহুত ইম্পৰ্টেণ্ট বিকজ ই আমাৰ লেবাৰ ডিমাণ্ড কাৰ্ভডাল এটা ক্ৰুচিয়েল পইণ্ট আমাক বুজাত সহায় কৰিব, ঠিক আছে? এতিয়া মই যদি চিন্তা কৰোঁ তেতিয়াহ'লে মই কথাটো এনেকৈও চিন্তা কৰিব পাৰোঁ। ধৰা এজন প্ৰডিউচাৰ, এটা টুপি পিন্ধাই দিছোঁ তেওঁক, তেওঁ এটা মেচিন কিনি আনিলে, ধৰা 10,000 টকা দি পেলাই এটা মেচিন তেওঁ 10,000 টকা দি কিনি আনিলে, বা তেওঁ গোটেই ফেক্টৰীটো বনাওঁতে তেওঁ 10,000 টকা খৰচ হ'ল, এইটো কি হৈ গ'ল তেওঁৰ ভাগত ফিক্সড কষ্ট। মানে ইভেন বিফ'ৰ প্ৰডাকশ্যন তেওঁ যোনটো প্ৰফিট হ'ব, সেই প্ৰফিটটো হ'বগৈ -10,000। কিয়? তেওঁ প্ৰডাকশ্যন কৰি এটকাও পোৱা নাই আৰু তেওঁ 10,000 টকা ঘাটাত আছে, বা আমি এইটোকে মাইনাছ প্ৰফিটটোক আমি কি বুলি কওঁ, তেওঁ লোকচান হৈছে 10,000 টকা, ঠিক আছে? গতিকে এজ এ ৰেচনেল প্ৰডিউচাৰ তেওঁ চিন্তা কৰিব, মই প্ৰডিউচ কৰিম, এটা কৰিম, দুটা কৰিম, তিনিটা কৰিম, চাৰিটা কৰিম, পাঁচটা কৰিম, এইবিলাক কৰি কৰি কি হ'ব, যেতিয়া প্ৰফিটটো তেওঁ বাঢ়ি বাঢ়ি গৈ থাকিব, এই লছটো তেওঁ কমি কমি আহি থাকিব। যদি তেওঁ প্ৰত্যেকটো ইউনিটত যদি 10 টকা যদিকৈ আহি থাকে, তেতিয়াহ'লে তেওঁ কি হ'ব, এইটো কমি যাব, হ'বগৈ 9,990, এই লছটো কমি কমি আহি থাকিব, এটা ইউনিট প্ৰডিউচ কৰিলে ইমান হ'ব, দুটা ইউনিট প্ৰডিউচ কৰিলে 9,980, তেনেকৈ আহি এটা সময়ত গৈ পেলাই জিৰ' হ'ব, প্ৰফিটো নহয় লছো নহয়, তাৰ পাছত কি হ'ব, ইভেনচুৱেলি হি উইল ষ্টাৰ্ট মেকিং প্ৰফিট, এইটো পজিটিভলৈ কনভাৰ্ট হ'ব, এইটো গৈ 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 জিৰ' পাব, তাৰপিছত জিৰ' পৰা ই পজিটিভ ডাইৰেকশ্যনলৈ গতি কৰিব, ঠিক আছে? গতিকে ইয়াৰ এই বস্তুটো, এই ফেনমিননটো হ'বলৈ, এই -10,000টো বা এই লছটো কমি আহিবলৈ এটা ক্ৰুচিয়েল এজাম্পশ্যনছ আছে। সেই ক্ৰুচিয়েল এজাম্পশ্যনটো কি, যে প্ৰাইচটো যোনটো এটা প্ৰডাক্ট বনাওঁতে যোনটো ভেৰিয়েবল কষ্ট তাতছে বেছি হ'ব লাগিব, নহ'লে কি হ'ব, মই এযোৰ, ধৰা তেওঁলোকে এটা জোতা ফেক্টৰীত কাম কৰে, এযোৰ জোতা বনাওঁতে তেওঁলোকৰ 90 টকা লাগে, আৰু প্ৰাইচটো যদি 80 টকা হয়, তেতিয়াহ'লে কি হ'ব, এইটো হ'লগৈ তেওঁলোকৰ কষ্ট, যিটো এভাৰেজ ভেৰিয়েবল কষ্ট, এযোৰ জোতা বনাওঁতে 90 টকা লাগে, কিন্তু তেওঁলোকৰ যদি সেই তাৰপৰা প্ৰাইচটো আহে 80 টকা, তেতিয়াহ'লে কি হ'ব, প্ৰত্যেকটো জোতাতে তেওঁলোকৰ 10 টকা লছ হ'ব, গতিকে তেওঁলোকৰ যদি প্ৰত্যেকৰ 10 টকা লছ হয়,
তেতিয়াহলে এই এই টার্মটো কি হব? এই লসটো একত কি হবগে? এইটো 10,010 টাকা হব, দুইত কি হব? 10,020 টাকা হব। তেনেকে বাহি বাহি গৈ থাকিব, তেনেকে বাহি বাহি গৈ থাকিব। দিস ইজ হোৱাই এইটো এটা ডাঙৰ এজামশন যে প্ৰাইচটো এভাৰেজ ভেৰিয়েবল কষ্টতকৈ বেছি হ'ব লাগিব। আদাৰৱাইজ তেওঁ কি হ'ব? আদাৰৱাইজ কি হ'ব লাগিব? তেওঁ যদি প্ৰডিউচ কৰে তেতিয়াহ'লে মই তেওঁক ক'ব লাগিব, তেওঁ এনেকুৱা হ'ব লাগিব, হা মই পাগল হওঁ, কাৰণ মই 10,000 টকা অলৰেডি লছ কৰিলোঁ, আৰু এই 10,000টো যদি মই বঢ়াই যাবলৈ হয় তেতিয়াহ'লে তেওঁতো এইটোৱে হ'ব লাগিব, মই পাগল হওঁ, পাগল হ'ব লাগিব। গতিকে এজন ৰেচনেল প্ৰডিউচাৰে যদি এভাৰেজ ভেৰিয়েবলত কষ্টতকৈ কম হয় তেতিয়াহ'লে তেওঁ এই বিজনেছটো বন্ধ কৰি দিব, কাৰণ যি হ'ল হ'ল, মোৰ 10,000 টকা লোকচান হ'ল, ইয়াতছে বেছি মই লছ খাব নাই, মই যাওঁ। ঠিক আছে, সেই সময়তে এইটোক শ্বাটডাউন পইণ্ট বুলি কোৱা হয়। এইটো ডায়েগ্ৰাম যদি পাৰ্ফেক্টলি কম্পিটিটিভ মাৰ্কেট পঢ়িছে কোনোবাই পাইছে, তো এই পইণ্টটোৰ তলত খতম, টাটা, বাই বাই, গুড বাই, ৰাহুল গান্ধীয়ে কয় যে। আৰু ইয়াতছে বেছি হ'লে প্ৰফিট জ'ন, আৰু আমাৰ প্ৰফিট হ'লে আমি এনেকুৱা ৰিয়েকশ্যন দিম। চ' এইটো এটা ক্ৰুচিয়েল এজাম্পশ্যন আছিলে, এইটো এটা ক্ৰুচিয়েল এজাম্পশ্যন আছিলে। এইখিনি কিয় পঢ়িলোঁ, আমাৰ নেক্সট আৰু অলপ আমাৰ ক্লিয়াৰ হ'ব। চ' নাও আমি এনেকুৱা এটা প্ৰচেছ লওঁ য'ত নেকি গৈ আমি এইখিনি বস্তু লেবাৰৰ ডিমাণ্ডৰ লগত ৰিলেট কৰিব পাৰিম। ঠিক আছে, য'ত নেকি এইখিনি গৈ আমি লেবাৰৰ ডিমাণ্ডৰ লগত ৰিলেট কৰিব পাৰিম। চ' লেটছ ষ্টাৰ্ট, আমি চাওঁ এতিয়া যে আমি লেবাৰৰ ডিমাণ্ড কাৰ্ভডাল আমি কেনেকৈ ডিটাৰমাইন কৰিম। ঠিক আছে, এতিয়া মই কি ক'লোঁ যে কেপিটেল ইকুইপমেণ্টছ এইবোৰ চব ফিক্সড আছে। কেপিটেল ইকুইপমেণ্টছ মানে যোনটো ফেক্টৰী এটা বনালে কেপিটেল, তাত লেণ্ড আছে বা যিমানখিনি আছে, কেপিটেল মানে তাত যোনটো ইলেক্ট্ৰিচিটি ছিষ্টেম হ'ব, তাত যিখিনি মেচিন লাগিব, ঘৰটো, এইবোৰ চব কেপিটেল। আৰু লেণ্ডটো ওপৰত বনাব মাটি, যাৰ কাৰণে আমাৰ ইণ্ডিয়ান মানে ব্ৰাদাৰ্ছ এণ্ড ছিষ্টাৰ্ছত ডন হয়, সেইটো বস্তু। আৰু এইটো হ'লগৈ কেপিটেল, কেপিটেল মানে হ'ল যিবোৰ মেচিন, যোনটো ছেটআপ, সেইটো হ'লগৈ কেপিটেল। ইয়াত অলৰেডি এটা ফিক্সড এটা হেৰি পৰি গৈছে, ফিক্সড কষ্ট এটা আহি গৈছে। ইট ডাজেণ্ট মেটাৰ হাউ মাছ, লেটছ এ ঢেৰ কৰোৰ টকা, আমি জিৰ'বোৰ হিচাপ নকৰোঁ আৰু, জিৰ' পাতি পাতি গৈ থাকিম, ঢেৰ কৰোৰ টকা, ডাজেণ্ট মেটাৰ। ঠিক আছে, কিবা এটা ফিক্সড কষ্ট হৈ গ'ল আৰু, এইটো জিৰ' হিচাপ কৰিব নালাগে এতিয়া। এতিয়া ইয়াত মন দিয়া, জিৰ'কেইটা হিচাপ কৰিলে কোনেও তোমাক এক্সট্ৰা পইচা নিদিয়ে। চ' লেটছ কনচেনট্ৰেট অন দিছ। নাও এতিয়া আমি আগৰ ক্লাছটোত পাতি আহিছিলোঁ যে এজন, এতিয়া ধৰা 11 ইউনিট লেবাৰ মই এমপ্লয় কৰি থৈছোঁ। ঠিক আছে, মই ধৰা 11 মানুহক 8 ঘণ্টা এদিন কাম কৰালোঁ। ঠিক আছে, তেওঁলোকে মোক প্ৰডিউচ কৰি দিলে 180 ইউনিট মই যোনটো বস্তু বিকোঁ। ধৰা মই এজন প্ৰডিউচাৰ, মই যদি 12 লেবাৰ এজন আনি পেলাই তেওঁ যদি বিকি পেলাই 200 ইউনিটলৈকে প্ৰডিউচ কৰি দিয়ে, তেতিয়াহ'লে মই কি বুলি ক'ম যে এজন লেবাৰ বহোৱাৰ কাৰণে মোৰ যোনটো ইনক্ৰিমেণ্ট ইন প্ৰডাকশ্যন হ'ল, ডেট ইজ 20। ডেট মিনছ কি, মই 20 ইউনিট এক্সট্ৰা পালোঁ। আৰু যেনিবা বজাৰত ইয়াৰ মূল্য চলি আছে 10 টকা। ডেট মিনছ এই লেবাৰজন অহাৰ কাৰণে মই কি পালোঁ, মই মোৰ ভাগৰ 200 টকাৰ ৱৰ্থ অফ প্ৰডাকশ্যন এক্সট্ৰা পালোঁ। এইটোকে কোৱা হয় ভেলু মাৰ্জিনেল প্ৰডাক্ট অফ লেবাৰ। কিয় ভেলু মানে মাৰ্জিনেল প্ৰডাক্টটো আমি জুখিম ইউনিটত, যে কিমান ইউনিট, কিমান কেজি মই প্ৰডিউচ কৰিলোঁ। আৰু সেইটোকে যদি মই ইন টাৰ্মছ অফ মানিটাৰী ভেলুলৈ কনভাৰ্ট কৰি দিওঁ, প্ৰাইচেদি ইনটু কৰি, তাক আমি ভেলু মাৰ্জিনেল প্ৰডাক্ট বুলি কওঁ, VMPL। ঠিক আছে, আৰু ইয়াৰ ভেলুটো কিমান পাম, মাৰ্জিনেল প্ৰডাক্ট অফ লেবাৰ, এই লেবাৰজন অহাৰ কাৰণে যে বিছটা এক্সট্ৰা ইউনিট প্ৰডিউচ হৈছিলে, সেইটোক যদি মই প্ৰাইচেদি ইনটু কৰি দিওঁ, প্ৰাইচটো কিমান আছিলে, প্ৰাইচটো আছিলে 10। গতিকে ইয়াত আমাৰ MPL আছিলে 20, প্ৰাইচটো আছিলে 10, গতিকে যোনটো ভেলু মাৰ্জিনেল প্ৰডাক্ট হ'ল, মই জিৰ' এটা এক্সট্ৰা লিখি দিলোঁ, 200 টকা। চ' দিছ ইজ কল ভেলু মাৰ্জিনেল প্ৰডাক্ট। ঠিক আছে, এতিয়া এই বস্তুটোক আমি এনেকৈ চাব পাৰিম নাই যে এইজন লেবাৰ ইয়াত এমপ্লয় কৰাৰ কাৰণে মোৰ এই 20 ইউনিট বিকি পেলাই টোটেল ৰেভিনিউত মোৰ যোনটো গেইন হ'ল, ডেট ইজ হোৱাট 200, ডেট ইজ 200,
গতিকে মই এইজন এই লেবাৰজনক যদি মই এক ইউনিট লেবাৰজনক যদি মই 150 টকা তেওঁক যদি মই হাজিৰা দিওঁ, সেইটো হাজিৰাটোকে ইয়াত ৱেজ বুলি কোৱা হয় ইংলিছত। মানে 1947 আগত এই ৱেজ বুলি কোৱা হৈছিলে, তাৰপিছত ভাৰত ইণ্ডিপেণ্ডেণ্ট হোৱাৰ পিছত এইটো হাজিৰা বুলি কোৱা হয়। গতিকে যোনে যোনে ৱেজ বুলি লিখা, হাজিৰা বুলি নিলিখা, তেওঁলোক মানে কি হয়, তেওঁলোকে এতিয়াও ব্ৰিটিছৰ দিনতে চলি আছা। গতিকে অকণমান ডেভেলপ কৰা আৰু হাজিৰা বুলি ক'বলৈ লোৱা, ঠিক আছে। চ' আমি তেওঁক 150 টকা যদি মই তেওঁক দিওঁ, মানে কি হ'ব, মোৰ ট'টেল প্ৰফিটত কিমান গেইন হৈছে, মোৰ ট'টেল প্ৰফিটত কিমান গেইন হৈছে, 50 টকা হৈছে। কাৰণ এইজন লেবাৰ ইনক্লুড কৰাৰ কাৰণে মোৰ 200 টকা মই বিকিলোঁ, মই অকল 150 টকা দিব লগা হৈছে, মোৰ প্ৰফিটত 50 টকা গেইন হৈছে, ঠিক আছে, মোৰ 50 টকা গেইন হৈছে। গতিকে এনেকুৱা এটা প্ৰচেছৰ আমি এখন চাৰ্ট বনাই লওঁ, এনেকুৱা এটা প্ৰচেছৰ আমি চাৰ্ট বনাই লওঁ, ঠিক আছে। মই ধৰিলোঁ নাম্বাৰ অফ লেবাৰ ইউনিটছ, নাম্বাৰ অফ লেবাৰ ইউনিটছ, নাম্বাৰ অফ লেবাৰ ইউনিটছ, নাম্বাৰ অফ লেবাৰ ইউনিটছ মই লৈ ল'লোঁ, জিৰ' লৈ ল'লোঁ, 1, 2, 3, 4, 5, 6, 7, 8, 9 আৰু 10, 10 জনৰ কথাই, ঠিক আছে। আৰু এজন লোৱা হ'লে চাগে তেওঁলোকে এটা ক্ৰিকেট টীম বনাই খেলিব পাৰিলেহেঁতেন, বাট আম্বানীয়ে 10 জন লৈ পেলাই খেলালেও মুম্বাই ইণ্ডিয়ানছ জিকিব। চ' কোনো ধৰণৰ প্ৰব্লেম নাই। আমি ৰিলায়েন্সৰ ফেক্টৰীৰ কথা পাতিছোঁ হা, ইয়াত আম্বানীয়ে মুম্বাই ইণ্ডিয়ানছৰ ৰোহিত শৰ্মাক বাদ দি বাকী গোটেইখিনিকে সোমোৱাই ল'লে লেবাৰ হিচাপে, সিহঁতৰ ফেক্টৰীত কাম কৰে মানে। ইয়ে মজদুৰ কা হাত হে আম্বানী চাহাব সেইবুলি কয় মানে, ঠিক আছে। এইটো হাৰ্দিক পাণ্ডিয়া, এইটো কুণাল পাণ্ডিয়া। ধৰা মেক্সিমাম আউটপুট মানে কি, 0 জন লেবাৰ আহিলে মেক্সিমাম আউটপুট কিমান কৰিব, 0, কাৰণ ফেক্টৰীটোত কোনো যদি প্ৰডিউচে কৰিব নোৱাৰে তেতিয়াহ'লে ইট উইল বি 0। এজন লেবাৰ আহিলে তেওঁ, এজন লেবাৰ অহাৰ কাৰণে ট'টেল আউটপুট হৈ গ'লগৈ 300, দুজন লেবাৰ অহাৰ কাৰণে আউটপুট হৈ গ'লগৈ 700, এইটো হৈ গ'লগৈ 1200, তেনেকৈ তেনেকৈ বাঢ়ি গৈ আছে। নেক্সট কিমান বাঢ়িলে, নেক্সট হ'লগৈ 1800, তাৰপিছত হ'লগৈ 5 নম্বৰত হ'লগৈ 2300, তাৰপিছত হ'লগৈ 6 নম্বৰত 2700, তাৰপিছত 7 নম্বৰত হ'লগৈ 3000, তাৰপিছত 8 নম্বৰত হ'লগৈ 3200, ঠিক আছে, 8 নম্বৰ হ'লগৈ 3200। তাৰপিছত এতিয়া সূৰ্যকুমাৰ যাদৱ আছে ইয়াত, ই 100 টা দিলে, তাৰপিছত এইটো 10 নম্বৰ ইচাকে হাৰ্দিক পাণ্ডিয়া হয়, 1 ৰাণো মাৰিব নোৱাৰিলে, চ' মানে ট'টেল আউটপুট একো নাবাঢ়িলে, ঠিক আছে। গতিকে এইটো হ'লগৈ মেক্সিমাম আউটপুট। তাৰপিছত এতিয়া মই যদি মাৰ্জিনেল প্ৰডাক্ট চাওঁ, তেতিয়াহ'লে কি, এজন লেবাৰ এক্সট্ৰা অনাৰ কাৰণে মোক কিমান হৈছে, 0 পৰা এওঁ অহাৰ কাৰণে এওঁ ভাগৰ মাৰ্জিনেল প্ৰডাক্ট হ'ল 300, ইয়াৰ পৰা মাৰ্জিনেল প্ৰডাক্ট হ'ল 400, ইয়াৰ পৰা মাৰ্জিনেল প্ৰডাক্ট কিমান হ'ব, ইয়াৰ পৰা ইয়ালৈ 500 বাঢ়িলে, গতিকে এইটো 500, ইয়াৰ পৰা ইয়ালৈ 600 বাঢ়িলে, এইটো হ'বগৈ 600, তাৰপিছত ইয়াৰ পৰা ইয়ালৈ আকৌ 500 বাঢ়িলে, এইটো হ'বগৈ 500, ইয়াৰ পৰা ইয়ালৈ 400 বাঢ়িলে 400, তাৰপিছত ইয়াৰ পৰা ইয়ালৈ 300 বাঢ়িলে 300, ইয়াৰ পৰা ইয়ালৈ 200 বাঢ়িলে 200, ইয়াৰ পৰা ইয়ালৈ 100 বাঢ়িলে, আৰু লাষ্টত গৈ পেলাই কি হৈছে, একো বহা নাই, এইটো হাৰ্দিক পাণ্ডিয়া, টীমৰ পৰা উলিয়াই দিব লাগে, ঠিক আছে। চ' আমি যদি ইয়াত ভেলু মাৰ্জিনেল প্ৰডাক্ট বুলি চাওঁ, আমি যদি ভেলু মাৰ্জিনেল প্ৰডাক্ট বুলি চাওঁ, তেতিয়াহ'লে ভেলু মাৰ্জিনেল প্ৰডাক্ট মানে কি, মই ক'লোঁ যে এটা ইউনিটৰ দাম 10 টকা, মই কি কৰিব লাগিব, প্ৰাইচ ইনটু MPL কৰিব লাগিব। গতিকে মই কি কৰিব লাগিব, এই মাৰ্জিনেল প্ৰডাক্টটোৰ ভেলু হৈ গ'লগৈ 3000, এই মাৰ্জিনেল প্ৰডাক্টটো ভেলু হৈ গ'লগৈ 4000, এই মাৰ্জিনেল প্ৰডাক্টটো ভেলু হ'লগৈ 5000, এই মাৰ্জিনেল প্ৰডাক্টটো ভেলু হ'লগৈ 6000, এই মাৰ্জিনেল প্ৰডাক্টটো ভেলু হৈ গ'লগৈ 5000, জাষ্ট এটা এটা 0 বেছি লগাই যোৱা, এইটো 3000, এইটো 2000, আৰু এইটো হ'লগৈ 1000, এণ্ড ইট উইল বি 0। এতিয়া চাওঁ মই চাওঁ ৱেজ ৰেট, ধৰা বজাৰত যোনটো ৱেজ ৰেট চলি আছে, বজাৰত যোনটো লেবাৰৰ ৱেজ ৰেট চলি আছে, মই ধৰি লৈছোঁ যে বজাৰখনো এটা কম্পিটিটিভ, ৱেজ ৰেটটো 2000 টকা চলি আছে, এতিয়া 2000 টকা চলি আছে, ঠিক আছে। মানে এই ৱেজ ৰেট যে এজন এজন লেবাৰক যে মই 2000 যদি টকা দিওঁ, তাৰ মিনছ কি হয়, মই ভেৰিয়েবল, মই এজন এজন লেবাৰ হায়াৰ কৰা দামটো মোৰ 2000 হৈ গৈ আছে, 2000 হৈ গৈ আছে, ঠিক আছে, 2000 হৈ গৈ আছে। এতিয়া চাম কি হ'ব, 2000 হৈ গৈ আছে, ইয়াতো 2000, তেতিয়াহ'লে চোৱা এই লাষ্টৰ কলম দুটালৈ মন কৰা, ইয়াত যদি চোৱা ভেলু মাৰ্জিনেল প্ৰডাক্ট মানে যে এজন সেইজন লেবাৰ এমপ্লয় কৰাৰ কাৰণে মোক কিমান ৰেভিনিউ তেওঁ আনি দিছে, এজন লেবাৰ এক্সট্ৰা হায়াৰ কৰি মোৰ ৰেভিনিউ কিমান আৰ্ণ হৈছে, ঠিক আছে। তাৰপিছত এই ৱেজ ৰেটটো, গতিকে এই মাৰ্জিনেল প্ৰডাক্টটোৰ পৰা যদি মই এই ৱেজ ৰেটটো মাইনাছ কৰি দিওঁ, এই মানুহজনে মোক কিমান প্ৰফিট আনি দিছে, সেইটো ওলাবনে, নিশ্চয় ওলাব,
কাৰণ এইটো হ'লগৈ মোৰ টোটেল ৰেভিনিউত কিমান এড কৰিছে, এইটো হৈ গৈছে মোৰ কষ্ট পৰা কিমান গৈছে, 2000-2000 এক্সট্ৰা কষ্ট গৈ আছে। গতিকে ইয়াৰ পৰা যদি মই এইটো মাইনাছ কৰি দিওঁ তেতিয়াহ'লে মই পাই যাম যে প্ৰফিট কিমান এড হৈছে, প্ৰফিট কিমান এড হৈছে, প্ৰফিট কিমান এড হৈছে। ঠিক আছে, এতিয়া মই চাওঁ এইটোক যদি ধৰোঁ ইনক্ৰিজ ইন প্ৰফিট, ইনক্ৰিজ ইন প্ৰফিট বুলি ধৰিছোঁ মই এইটো 1.5 লাখ লিখিছোঁ। গতিকে ইয়াত দেখিম মই 1000 মোৰ এড হৈছে, ইয়াত মোৰ 2000 এড হৈছে, ইয়াত মোৰ 3000 এড হৈছে। পেচা হি পেচা হোকা, চৰি এইটো আম্বানীহে পেচা এড হ'ব, মই থৈ না কিবা পাওঁ। এইটো 3000 হৈছে, তাৰপিছত তাৰপিছত ইয়াত 2000 হৈছে, ইয়াত 1000 হৈছে, ইয়াত 0 হৈছে, ইয়াত 1000 লোকচান হৈছে, ইয়াত 2000 লোকচান হৈছে। ঠিক আছে, এতিয়া চাওঁ, এতিয়া চাওঁ প্ৰফিট মেক্সিমাম ক'ত হ'ব। মই যদি চাওঁ ধৰা প্ৰফিট প্ৰথমতে মোৰ ধৰা কিবা এটা আছিলে, আৰু কিবা এটা আছিলে, তাৰ লগত 1000 যোগ হ'ল 3000 হ'ল, তাৰ লগত 2000 যোগ হ'ল 5000 হ'ল, তাৰ লগত 3000 যোগ হ'ল কিমান হ'ব 8000, 4000 যোগ হ'ল 12000, 3000 যোগ হ'ল 15000, 17000, 18000, 18000, 18000 হৈ গ'ল। ইয়াতছে যদি মই বেছি প্ৰডাকশ্যন কৰোঁ তেতিয়াহ'লে এই লছ খাই যাম না পাৰ ইউনিট, এইটোত মোৰ হৈ যাব 18000ৰ পৰা 17000, তাৰপিছত এইটো হৈ যাবগৈ 15000। গতিকে কি হ'ব ইয়াত, কি হৈছে এই পইণ্টটোতে, এই পইণ্টটোতে এই 8 নম্বৰ ইউনিটজন আনোতে কি হৈছে মোৰ প্ৰফিট মেক্সিমাম হৈছে। গতিকে এজ এ ফাৰ্ম মই কিমান লেবাৰ এমপ্লয় কৰিবলৈ চাম 8জন, কাৰণ ইয়াত গৈ পেলাই মোৰ প্ৰফিট ইয়ালৈকে 1000 টকা এটা এক্সট্ৰা দি আছিলে, ইয়াত মই এটাও দিয়া নাই, ডেট মিনছ ইয়াত মোৰ কি হৈ গৈছে প্ৰফিটটো মেক্সিমাম হৈ গৈছে, ইয়াত মোৰ প্ৰফিটটো মেক্সিমাম হৈ গৈছে। আৰু যদি মই চাওঁ তেতিয়াহ'লে দেখিম প্ৰফিট যেতিয়া মেক্সিমাম হৈছে যোনটো ভেলু মাৰ্জিনেল প্ৰডাক্ট হৈছে ডেট ইজ বিং ইকুৱেল টু দ্য ৱেজ ৰেট। গতিকে আমি এটা কণ্ডিশ্যন পাই যাম, ভেলু মাৰ্জিনেল প্ৰডাক্ট যদি ৱেজ ৰেটৰ সমান হয় তেতিয়াহ'লে ফাৰ্মখনে, তেতিয়াহ'লে ফাৰ্মখনে সিমানজন লেবাৰ এমপ্লয় কৰিব আৰু তেওঁ প্ৰফিট মেক্সিমাইজ কৰিব। দিছ ইজ ওৱান, বাট তাত এটা কেভিয়াট আছে, তাত এটা কেভিয়াট আছে। মই যদি কওঁ, মই যদি এতিয়া কওঁ কেনেবাকৈ, মই যদি কওঁ এতিয়া কেনেবাকৈ যে বোলে ৱেজ ৰেটটো 5000, ৱেজ ৰেটটো 5000, ডাজ ডেট মিন ডেট এওঁ এই 5000 টকাত ইয়াত গৈ পেলাই এমপ্লয় কৰিব, 5000 টকাত এমপ্লয় কৰিবগৈ গৈ, সেইটো হয়নে নহয় আমি চাব লাগিব, সেইটো হয়নে নহয় আমি চাব লাগিব। কিয় কিয় হ'ব সেইটো, যদি 5000 টকা এমপ্লয়, 5000 টকা যদি ৱেজ ৰেট হয়, 5000 টকা যদি ৱেজ ৰেট হয়, চৰি এইটো 5000 নহয়, এই 5000টোলৈ চাওঁ, এই 5000 টকা যদি ৱেজ ৰেট হয় আমি ক'ব লাগিছিলে যে 5জন লেবাৰ তেওঁ এমপ্লয় কৰিলেহেঁতেন, 5জন লেবাৰ তেওঁ এমপ্লয় কৰিলেহেঁতেন। এইটো কিয় নলয় কম, এই 5000টো কিয় নলয় কম, মই এই 5000টো কিয় নলয়, আমি এই 5000টোত চাওঁ, 5000 হোৱা হ'লেতো ৱেজ ৰেট আৰু মানি ভেলু মাৰ্জিনেল প্ৰডাক্টটো ইয়াত সমান হ'লহেঁতেন। কিন্তু ইয়াত মই কিয় লোৱা নাই, ইয়াত মই কিয় লোৱা নাই জানানে, ইয়াত ল'লে মোৰ খৰচ কিমান হ'ব চোৱাচোন, ভেৰিয়েবল কষ্ট কিমান হ'ব চোৱাচোন, 5000 ইনটো কিমান চোৱা, 5000 ইনটো 5 25000 টকা হ'বনে। মই যদি ইয়াত হায়াৰ কৰোঁ লেবাৰ, ইয়াত 5, এইটো যদি 5000 হৈ গ'লহেঁতেন, জিৰ'টো ইয়াত আহিলেহেঁতেন, জিৰ'টো ইয়াত আহিলেহেঁতেন, কাৰণ ভেলু মাৰ্জিনেল প্ৰডাক্ট ইকুৱেল ৱেজ ৰেট হ'লহেঁতেন, তেতিয়াহ'লে 5000 - 5000 জিৰ' হ'লহেঁতেন, মানে মেক্সিমাম ইয়াত হ'লহেঁতেন। ইয়াত হ'লে আমাৰ চাওঁ, ইয়াত আমাৰ টোটেল আমাৰ ৰেভিনিউ কিমান, আমাৰ টোটেল ৰেভিনিউ কিমান হৈছে চোৱাচোন, ইয়াত 2300 টোটেল এমাউণ্ট হৈছে 2300 × 10, টোটেল আমাৰ 23000 ৰেভিনিউহে পাম, ইয়াত 23000 ৰেভিনিউহে পাম। ঠিক আছে, মানে 23000 ৰেভিনিউ পাম, কিন্তু এই ইয়াত যে আমি 23000 ৰেভিনিউ পাম, কিন্তু আমাৰ ইয়াত হেৰি কিমান হৈছে চোৱা, ভেৰিয়েবল কষ্ট কিমান হৈছে 5000, 5জন লেবাৰক মই 5000 টকাকৈ দিব লাগিব, 25000 টকা হৈছে। ডেট মিনছ কি হ'ব, কি হ'ব, এইটো হ'লগৈ টোটেল ৰেভিনিউ, এইটো ইমানখিনি কৰাৰ পাছত আৰু আমাৰ ইয়াত কি হৈ গ'লগৈ, এইটো আমাৰ টোটেল ভেৰিয়েবল কষ্ট, টোটেল ভেৰিয়েবল কষ্টটো যদি টোটেল ৰেভিনিউতকৈ যদি বেছি হয়, যদি এই কণ্ডিশ্যনটো হয়, কি হৈছে যদি মই 5000 টকা দি পৰাই, 5000 টকা দি যদি মই 5জন লেবাৰ আনো, মোৰ টোটেল ভেৰিয়েবল কষ্ট কিমান হ'ব, বিকজ এইটোতো ভেৰিয়েবল কষ্ট, ডাজন্ট মেটাৰ কিউ কিমান হৈছে এইটো চাবৰ কাৰণে, এইটোতো ভেৰিয়েবল কষ্ট, কাৰণ ভেৰিয়েবল আমি লেবাৰজনক যিমান পইচা দিম সেইটোতো ভেৰিয়েবল কষ্ট, কাৰণ আমি লেবাৰটোহে ভেৰাই কৰিছোঁ, কষ্ট অফ প্ৰডাকশ্যনটো লেবাৰক ৱেজ দিয়াৰ কাৰণে হৈছে, আমাৰ টোটেল ভেৰিয়েবল কষ্ট হ'লগৈ 25000। ঠিক আছে, ডেট মিনছ
এইটো হলগে টোটেল ভেরিয়েবল কস্ট ঠিক আছে আর আমার আউটপুট হয়েছেগে 2300 আর আমার টোটেল রেভিনিউ কিমান হয়েছেগে টোটেল রেভিনিউ মো কিমান হয়েছেগে টোটেল রেভিনিউ হয়েছেগে 23000 23000 দ্যাট মিন্স এটু কি হলগে এটু কি হলগে এটু হলগে আমার টোটেল রেভিনিউ ঠিক আছে এখিন লাগে দ্যাট মিন্স কি টোটেল ভেরিয়েবল কস্ট ইজ মোর দেন টোটেল রেভিনিউ মই যদি 2300 মানে আমার আউটপুট কিমান হয়েছে 2300 মই আউটপুট দি পেলাই যদি দুইটাকে ডিভাইড করে দিও ই কি হয়ে যাব এভারেজ ভেরিয়েবল কস্ট ইজ মোর দেন প্রাইস মানে ইয়াত যদি প্রডিউসারজনে প্রডিউস করে তেতিয়াহলে তেওঁ জোরে জোরে চিঞৰিব লাগিব মে হা মে পাগল হা মে পাগল সো ইয়াত তেওঁ প্রডিউস নকরে হেন্স হেন্স এগেইন আমি ভ্যালু অফ মার্জিনাল প্রোডাক্ট ইকুয়াল টু ওয়েজ রেট কোরটো আমি চাব লাগিব যে কিবা প্রকারে টোটেল ভেরিয়েবল কস্ট টোটেল রেভিনিউটকে বেশি হয়ে গৈছে নি যদি হয়েছে তেতিয়াহলে তেওঁলোকে প্রডিউস নকরে নাও আমি 5000 টু 4000 কই চাও 4000 কইলে কি হবো যদি ওয়েজ রেটটো 4000 হয়ে যায় ওয়েজ রেটটো যদি 4000 হয়ে যায় তেতিয়াহলে ভ্যালু অফ মার্জিনাল প্রোডাক্ট 4000 কত হয়েছে ইয়াত হয়েছে ইয়াত যদি এটা 4000 হয়ে যায় তেতিয়াহলে তেওঁলোকে কিমান আউটপুট প্রডিউস করব 2700 আর তেওঁলোকে 6 জন লেবার লব তেওঁলোকৰ টোটেল রেভিনিউ কিমান হব ইয়াত 2700 ইউনিট 10 টকাকে 27000 আর তেওঁলোকৰ টোটেল ভেরিয়েবল কস্ট কিমান হব 4000কে 6 জন 24000 গতিকে 4000 টো এনেকুৱা এটা এমাউণ্ট য'ত নেকি গৈ টোটেল ৰেভিনিউটো টোটেল ভেৰিয়েবল কষ্টতকৈ বেছি হ'ব গতিকে তেওঁলোকে 4000ৰ ওপৰত যদি কোনোবাই ৱেজ বিচাৰে এজন প্ৰডিউচাৰে কেতিয়াও নিদিয়ে কাৰণ তেওঁ ভেৰিয়েবল কষ্টটো বেছি হৈ যাব এভাৰেজ ভেৰিয়েবল কষ্টটো প্ৰাইচতকৈ বেছি হৈ যাব হেন্স তেওঁ গোটেই বিজনেছটো ঘাটাত চলি যাব ফিউচাৰটো ঘাটাত চলিব চ' 4000 টকাৰ পৰাহে তেওঁ কথা পাতিব গতিকে ফ্ৰম দ্য পাৰ্চপেক্টিভ অফ দ্য ফাৰ্ম হোৱাট ইজ দেয়াৰ মেক্সিমাম একচেপ্টেবল ৱেজ তেওঁলোকে কিমান ৱেজ হ'লেহে তেওঁলোকে লেবাৰ হায়াৰ কৰিব এইটো ক্ষেত্ৰত আমি পালোগে 4000 টকা 4000 হ'লেহে তেওঁলোকে প্ৰডাকশ্যনটো ষ্টাৰ্ট দিব আদাৰৱাইজ দে ৱোন্ট এতিয়া এইখিনি কথা আগতে মই এটা কথা পাতি লওঁ ডেট ইজ এই পাৰ্টটোত মই অথনি 5000টো কিয় লোৱা নাছিলোঁ এতিয়া চোৱা এইখিনিত কি হৈছে এইখিনিৰ পৰা এইখিনিলৈ এটা সাংঘাতিক ধুনীয়া ফেনমেন এটা হৈছে কি হৈছে মাৰ্জিনেল প্ৰডাক্টটো ইনক্ৰিজ হৈছে ডেট মিনছ কি ইচ ইউনিট অফ লেবাৰ আমাক বেছি হেৰি প্ৰডিউচ কৰি দিছে বেছি আমাক ভেলু দিছে ভি এম পি এলটো বাঢ়ি গৈছে গতিকে এইখিনিত আমি চিন্তা নকৰোঁ কিয়নো আমি যদি চাওঁ আমি যদি ল' অফ ভেৰিয়েবল প্ৰপৰ্চনৰ ফালৰ পৰা চাওঁ এইটো আমাৰ ইকনমিক জ'ন নহয় কিয়নো ইয়াত মাৰ্জিনেল প্ৰডাক্টটো ইনক্ৰিজ হৈছে মাৰ্জিনেল প্ৰডাক্টটো ইনক্ৰিজ হওঁতে যদি আমি যদি বেছি লেবাৰ আনি বেছি প্ৰডিউচ কৰাব পাৰিছোঁ ইয়াত যদি ষ্টপ কৰি দিওঁ সেইটো এটা মূৰ্খামী হ'ব এগেইন মেপ আগলৈও হৈ যাব গতিকে এইখিনিতো তেওঁলোকে প্ৰডাকশ্যন ষ্টপ নকৰে তেওঁলোকে যিখিনি ডিচিজন ল'ব আফটাৰ 6000 কি হ'ব এতিয়াৰ পৰা কি হৈছে মাৰ্জিনেল প্ৰডাক্টটো ডিক্লাইন হৈছে আৰু লেবাৰৰ যোনডাল আমি কাৰ ভাকিম লেবাৰৰ ডিমাণ্ড কাৰ ভাকিম আমি ইয়াৰ পৰাহে চিন্তা কৰিম ঠিক আছে এই 6000টোৰ পৰা চিন্তা কৰিম গতিকে যোনটো ভেলু অফ মাৰ্জিনেল প্ৰডাক্টৰ যোনডাল আমাৰ যিখিনি ভেলু আছে সেই ভেলুডাল সেই কাৰ্ভডাল ঠিক এনেকুৱা ধৰণৰ হ'ব ভেলু মাৰ্জিনেল প্ৰডাক্ট এনেকৈ যাব আমি একদম প্ৰথমটো 3000 পাইছিলোঁ 3000ৰ পৰা বাঢ়ি 6000 হৈছিলে এইখিনি 6000 হৈছিলে আৰু 6000ৰ পৰা কমি 10ত গৈ পেলাই 0 হৈ গৈছিলে যদি মনত পেলোৱা এইখন চাৰ্টখন চোৱা 3000ৰ পৰা বাঢ়ি যেতিয়া 10 নম্বৰ ৱৰ্কাৰজন পাইছিলেহি ভেলু মাৰ্জিনেল প্ৰডাক্টটো 0 হৈ গৈছিলে গতিকে আমি ইয়াৰ পৰা ইয়ালৈ ইনক্ৰিজিং দেখালে এইখিনিৰ পৰা এইখিনিলৈ ইনক্ৰিজিং দেখালে যিটো আমি আপৱাৰ্ড শ্লপিংকে আঁকিছোঁ তাৰপিছত ইভেঞ্চুৱেলি ইট উইল ডিক্লাইন গতিকে ইয়াত কোনো ধৰণৰ ৰেচনেল প্ৰডিউচাৰে ইয়াত চিন্তা নকৰে কিয় নকৰে কিয়নো ইয়াত লেবাৰে বেছি ৰিটাৰ্ণ দিছে গতিকে ইয়াত চিন্তা নকৰে গতিকে এই পাৰ্টটো এলিমিনেট হৈ গ'ল
এই পার্টটো এলিমিনেট হৈ গ'ল। কিন্তু আকৌ মনত পেলোৱা, আমি যেতিয়া ভেৰিয়েবল কষ্টৰ কথা পাতিছিলোঁ, 6000 আৰু 5000ত তেওঁলোকৰ এভাৰেজ ভেৰিয়েবল কষ্টটো বা টোটেল ভেৰিয়েবল কষ্টটো টোটেল ৰেভিনিউতকৈ বেছি হ'ব বা এভাৰেজ ভেৰিয়েবল কষ্টটো প্ৰাইচতকৈ বেছি হ'ব, গতিকে ইয়াতো তেওঁলোকে কথা নাপাতে। এইখিনিলৈকে মানে এইখিনিলে তেওঁলোকে ভেলু মাৰ্জিনেল প্ৰডাক্টৰখিনি ইগনোৰ কৰিব। দিছ পাৰ্ট দে উইল ইগনোৰ ঠিক আছে, দিছ পাৰ্ট দে উইল ইগনোৰ। গতিকে তেওঁলোকে কথা পাতিবলৈ ষ্টাৰ্ট কৰিব কেতিয়াবা 4000ৰ পৰা, তেওঁলোকে কথা পাতিবলৈ ষ্টাৰ্ট কৰিব 4000ৰ পৰা। আৰু এই পাৰ্টটোকে এই এৰিয়াকেইটা যে মই এলিমিনেট কৰি দিম, আৰু মই যে এই পাৰ্টটো আঁকি দিম, তেতিয়াহ'লে এই ভেলু মাৰ্জিনেল প্ৰডাক্টতে এইফালে নাম্বাৰ্ছ অফ ৱৰ্কাৰ্ছ লৈছোঁ। আৰু এইফালে যদি মই ভেলু মাৰ্জিনেল প্ৰডাক্টৰ জেগাত যদি ৱেজ লৈ লওঁ, বিকজ ৱেজ ইকুৱেল টু ভেলু মাৰ্জিনেল প্ৰডাক্টত ইকুইলিব্ৰিয়ামটো আহে, আমি লেবাৰ ডিমাণ্ড কাৰ্ভডাল পাই যাম। এইফালে ৱেজ দি দিম, ভেলু মাৰ্জিনেল প্ৰডাক্ট ইকুৱেল টু ৱেজত যিহেতু ইকুইলিব্ৰিয়াম হয়, আমি এইফালে ৱেজ লিখিবলৈ লাগি যাম। তেতিয়া ৱেজৰ লগত যেতিয়া নাম্বাৰ্ছ অফ ৱৰ্কাৰ এটা ৰিলেশ্যন পাই যাম, ডেট উইল বি আৱাৰ ডিমাণ্ড কাৰ্ভ ফৰ লেবাৰ ফৰ ডেট পাৰ্টিকুলাৰ ফাৰ্ম। ঠিক আছে, সো দিছ ইজ হাউ ইট ইজ ডান। সো এনেকৈ আমি ডিরাইভ করি। আকো কৈ দিছোঁ আমি এইটো কেনেকৈ কৰিলোঁ, লেবাৰ কাৰ্ভডাল কেনেকৈ, লেবাৰৰ যোনডাল ডিমাণ্ড কাৰ্ভ কেনেকৈ ডিটাৰমাইন কৰিলোঁ। ভেলু মাৰ্জিনেল প্ৰডাক্টৰ আমি কাৰ্ভডাল ললোঁ, সেই কাৰ্ভডাল এনেকুৱা ধৰণৰ আছিলে। এফালে আমি লৈ লৈছিলোঁ ভি এম পি এলখিনি লৈছিলোঁ, মানে ভেলু মাৰ্জিনেল প্ৰডাক্ট লৈছিলোঁ, আৰু এইফালে নাম্বাৰ্ছ অফ লেবাৰ ইউনিট লৈ লৈছিলোঁ, নাম্বাৰ্ছ অফ এল লৈ লৈছিলোঁ। ঠিক আছে, তাৰপিছত আমি কি ক'লোঁ যে এই পাৰ্টটোত যিহেতু ইনক্ৰিজিং মাৰ্জিনেল প্ৰডাক্ট দেখাইছে, গতিকে এই পাৰ্টটো আমি এলিমিনেট কৰি দিম, এই পাৰ্টটোত কোনো ধৰণৰ ডিচিজন তেওঁলোকে নলয়, কাৰণ কি হৈছে, মাৰ্জিনেল প্ৰডাক্টটো ইনক্ৰিজ হৈছে। তাৰপিছত প্ৰথম দুটা পইণ্ট দেখিলোঁ, ইমানখিনি পৰা ইমানখিনিলে 6000ৰ পৰা 4000ৰ ভিতৰত, 5000টো ইয়াৰ ভিতৰত আছে, এইখিনিটো কি হ'ব, তেওঁলোকৰ যোনটো ভেৰিয়েবল কষ্ট হ'ব, এভাৰেজ ভেৰিয়েবল কষ্ট, ডেট উইল বি মোৰ দেন প্ৰাইচ। হেন্স এইখিনিটো তেওঁলোকে শ্বাটডাউন জ'ন, গতিকে এইখিনিত তেওঁলোকে কেতিয়াও প্ৰডিউচ নকৰে। তাৰপিছত মই যদি ভি এম পি এলটো যদি মই ৱেজে ৰিপ্লাই ৰিপ্লেচ কৰি দিওঁ, কিয়, কাৰণ ৱেজ ইকুৱেল টু ভি এম পি এলত প্ৰফিট মেক্সিমাইজ হয়, তেতিয়া আমি বিভিন্ন বিভিন্ন ৱেজত কিমানজন লেবাৰ লাগে আমি এডাল কাৰ্ভ পাই যাম, এণ্ড দিছ কাৰ্ভ ইজ ন'ন এজ দ্য লেবাৰ ডিমাণ্ড কাৰ্ভ ফৰ এ ফাৰ্ম। আৰু ফাৰ্মখন কেনেকুৱা হ'ব লাগিব, কম্পিটিটিভ ফাৰ্ম। চ' দিছ ইজ হাউ ইট ইজ ডিৰাইভ। গতিকে আমি লেবাৰৰ হেৰি পাই গ'ল। গতিকে ইয়াৰ পিছত আমি ইয়াৰ পিছৰখিনি চাম, যে কিছুমান বোনাছ এই চিলেবাছত মোৰ মতে ইমানলৈকে আছে, নাথিং মোৰ দেন দিছ, কিন্তু ইয়াত বোনাছ হ'ব, এটা বোনাছ আমি চাম যে ইণ্ডাষ্ট্ৰীৰ ক্ষেত্ৰত কি হ'ব, কেতিয়াবা 1-2 মাহৰ কাৰণে সুধি দিব পাৰে ইণ্ডাষ্ট্ৰী লেবাৰ ডিমাণ্ড কাৰ্ভত কি হ'ব। এণ্ড এইটো ভিডিঅ' অলৰেডি বহুত লেংদি হৈ গ'ল, ইয়াৰ পিছৰখিনি ইট উইল বি এভেইলেবল অন পাৰ্ট 3। আপোনালোকৰ যদি চাই ভাল লাগিলে তেতিয়াহ'লে টিপিকেল ইউটিউবৰ নিচিনা কৰিছোঁ, লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি যাব, কাৰণ মই ইমান ভালকৈ পঢ়াইছোঁ, এইখিনি পঢ়াৰ পিছত চব পাহৰি যাব লাগিব, ঠিক আছে। গতিকে আই এম নট ইয়ৰ টিপিকেল ইউটিউবাৰ, ইউ জাষ্ট ষ্টিল ছাবস্ক্ৰাইবটো কৰি দিব। চ' দিছ ইজ হাউ ইট ইজ ডান। আৰু ইয়াৰ নেক্সট পাৰ্টটো, ইয়াৰ নেক্সট খণ্ডটো ইয়াৰ পাছত আমি আকৌ আৰম্ভ কৰিম, ঠিক আছে। চ' তেতিয়ালৈকে বাই বাই।